লোকে লোকারণ্য নলবাড়ী জেলার টিহুর গোবরাদল হাতিকুচির জয়হরি পিতার থান। আজি পহিলা মাঘ, রাজ্যৰ প্রান্তে প্রান্তে মন্দির সমূহত দেখিবলৈ পোৱা গৈছে রাজ্যৰ ভিড়। ধূপ চাকি নৈবেদ্যৰে সেৱা জনাইছে সকলোৱে। তার মাজতেই আজিৰে পৰা নলবাৰী জিলাৰ টিহুৰ জয়হৰি পিতাৰ থানত তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে 31 সংখ্যক ধৰ্মীয় সভা মহোৎসৱ। প্ৰতি বছৰেই পহিলা মাঘত ধৰ্মীয় মহোৎসৱত জয়হৰি পিতাৰ থানত অনুষ্ঠিত হৈ আহিছে গৰখীয়া সেৱা অনুষ্ঠান। এই অনুষ্ঠানত কৃষ্ণ সহিতে বাৰগোপাল আৰু 108 গৰাকী শিশু গৰখীয়া সেৱা কৰা হয়। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ভক্ত দৰ্শনাৰ্থীয়ে ভিৰ কৰিছে টিহুৰ হাতীকুচিৰ জয়হৰি পিতাৰ থানত। জয়হৰি পিতাৰ থানৰ 31তম ধৰ্মীয় সভা মহোৎসৱ, আৰু এই সভা মহোৎসৱ 108 গৰাকী গৰখীয়াকে সেৱা শুশ্ৰূষা কৰা হয়। আজি 31 বছৰ এইটো চলি আহি আছে। এটা মানুহৰ মনত এটা আধ্যাত্মিক ভাৱ জাগৰণ হৈছে ইয়াত, যে ইয়াত যদি মাঘৰ 1 তাৰিখে 1 গছা বন্তি প্ৰজ্বলন কৰা যায় তে মনোকামনা পূৰ্ণ হয়। সেয়েহে ইয়াত হাজাৰ হাজাৰ মানুহৰ সমাগম হয়। আমাৰ আজি বিভিন্ন অনুষ্ঠান ইয়াত চলি আছে। আমাৰ ভোগৰৰ আধাৰশিলা হৈ গ'ল, ডক্টৰ প্ৰণৱ মল্ল বুঢ়াদেৱে কৰিলে, মধুৰাম ডেকাই ভোগ বিতৰণ কৰিলে, ডক্টৰ পল্লৱ ভট্টাচাৰ্য ডাঙৰীয়াই আমাৰ গৰখীয়া সেৱাৰ শুশ্ৰূষাটো উদ্বোধন কৰিলে। বিভিন্ন ব্যক্তি ইয়াত আহি আছে, বিশিষ্ট ব্যক্তিবিলাক তাত নিজা নিজা অনুষ্ঠানবিলাক কৰিব। দেৱজিৎ মহন্তদেৱ আহিছে। গতিকে মই সকলো ৰাইজক অনুৰোধ জনাইছোঁ যে মাঘৰ 1 তাৰিখে আহি ইয়াত 1 গছি বন্তি যাতে প্ৰজ্বলন কৰে। প্ৰায় হাজাৰ হাজাৰ মানুহ, এইটো কোৱা টান, আপোনালোকে কেমেৰা মাৰিলে দেখিব যে ইয়াত হাজাৰ হাজাৰ মানুহৰ সমাগম হৈছে। 108জন গৰখীয়া ইতিমধ্যে স্থান দখল স্থানত বহিছে আৰু তেওঁলোকৰ সেৱা শুশ্ৰূষা চলি আছে। মানে অসমৰ ভিতৰত এখন আধ্যাত্মিক জাগ্ৰত থান এই জয়হৰি পিতাৰ থান। যদিও বুৰঞ্জী মতে প্ৰায় 200 বছৰ পুৰণি এখন থান, কিন্তু 31 বছৰে ইয়াত এই 108 গৰাকী গৰখীয়াৰ সেৱা শুশ্ৰূষা কৰি আহিছে আৰু সকলোৱে ইয়াত আধ্যাত্মিক ভাৱটো জাগি উঠাইছে। মানে ইয়াত আহিলে ভাবে যে মনোকামনা পূৰ্ণ হয়, সকলোৰে মনত এটা ভাল ভাৱ আহে, ভক্তিভাৱ আহে। মই সেই সকলোৰ ওচৰত অনুৰোধ জনাইছোঁ, সকলোৱে যাতে অন্তৰবিলাক শুদ্ধ ৰাখি ইয়াত আহি বন্তি প্ৰজ্বলন কৰে, ইয়াত আহি এই 108জন গৰখীয়াৰ সেৱাটো মানে চাই তেওঁলোকে, আৰু সকলোৰে মাজত যাতে মিলা প্ৰীতি হয়, সকলোৱে শান্তিত থাকে। আমি হয় সেইটো ক'লো নহয় যে মাঘৰ 1 তাৰিখে যদি 1 কোচি বন্তি প্ৰজ্বলন কৰে যে মনোকামনা পূৰ্ণ হয়, এইটো আমি প্ৰমাণিত হৈছে। এইটো ইয়াত বহুতো মানুহ ইয়াত আহে, যেতিয়া মনটো তেতিয়া তেওঁৰ মনোকামনা পূৰ্ণ হয়, তেওঁ আহি ইয়াত আমাক ইয়াত দান বৰঙণি আগবঢ়াইছে, এইটো বহুত উদাহৰণ আছে। সেয়ে মই এই থাৰখনৰ যোগেদি মই ৰাইজৰ ওচৰত অনুৰোধ জনাইছোঁ যাতে সকলোৱে ভাতৃবোধেৰে জীয়াই থকাৰ চেষ্টা কৰে, সকলোৰে মাজত শান্তি স্থাপন হয় আৰু সকলোৰে মাজত একতা স্থাপন হয়। নলবাৰীৰ পৰা ৰাজেশ বৈশ্যৰ ৰিপৰ্ট, লোকেল 18।